নমস্কার, সাকসে আসাম নামৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বহুত বন্ধু বান্ধৱে কমেণ্ট কৰি সুধি আছিল যে এইবাৰ 10 নম্বৰ এক্সট্ৰাকৈ দিয়া হ'ব নেকি, বা কোনসকল কেণ্ডিডেটক 10 নম্বৰ এক্সট্ৰাকৈ দিয়া হ'ব। তো তেনে ক্ষেত্ৰত এই ভিডিঅ'টো আপোনালোকলৈ আগবঢ়াইছোঁ। তো ভিডিঅ'টোত আমি সবিশেষ সকলোখিনি আলোচনা কৰিম, গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো বন্ধুসকল, কেইদিনমান আগতে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰিছিল যে এখন ঘৰত কেতিয়াবা 2-3জন ল'ৰাই চৰকাৰী চাকৰি পায়, আৰু কিছুমান মানুহৰ ঘৰত এটাও চৰকাৰী চাকৰি নাই। তো সেইকাৰণে এইবাৰ চৰকাৰে সিদ্ধান্ত লৈছে, যাৰ ঘৰত এটাও চৰকাৰী চাকৰি নাই, তো তেনেকুৱা ল'ৰা ছোৱালীক 10 নম্বৰ এক্সট্ৰাকৈ দিয়া হ'ব। ঠিক আছে, তো নিশ্চয় আপোনালোকে বুজি পালে। তো ধৰি লওক আপোনাৰ মা বা দেউতাই চৰকাৰী চাকৰি কৰে, যিকোনো এজনে যদি চৰকাৰী চাকৰি কৰে, তো তেওঁ যদি 50 নম্বৰ মানে পৰীক্ষাত পায়, আৰু এজন ল'ৰাই 50 নম্বৰ পায় কিন্তু তেওঁৰ দেউতাক চৰকাৰী চাকৰি নকৰে, ঠিক আছে, এইজন চৰকাৰী চাকৰি কৰে আৰু এইজন চৰকাৰী চাকৰি নকৰে। তো উদাহৰণ হিচাপে মই ইয়াতে লিখি দিছোঁ। তো তেনে ক্ষেত্ৰত আপোনালোকৰ যিজনৰ চৰকাৰী চাকৰি নকৰে, ঠিক আছে, তেওঁক 10 নম্বৰ এক্সট্ৰাকৈ দিয়া হ'ব বুলি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে জনাইছে। তো তেনে ক্ষেত্ৰত আমি যদি ইয়াতে চাকৰি নকৰা ঘৰৰ ল'ৰাটোৰ নম্বৰটো চাওঁ, তো ইয়াতে 60 নম্বৰ হৈ যাব আৰু ইয়াতে 50 নম্বৰটোৱে থাকিব। তো তেনে ক্ষেত্ৰত চাকৰি নথকা ঘৰৰ ল'ৰাটোৱে চৰকাৰী চাকৰিটো লাভ কৰিব। তো আপোনালোকে নিশ্চয় গম পালে যে কোনসকল কেণ্ডিডেটে 10 নম্বৰটো পাব আৰু কোনসকল কেণ্ডিডেটে 10 নম্বৰটো নাপায়। তো এইখিনি আছিল ভিডিঅ'টো আপোনালোকক দিবৰ বাবে, আৰু এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পোৱাৰ বাবে আপোনালোকে আমাৰ এই চেনেলটোৰ লগত জড়িত হৈ থাকিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, কাৰণ আমাৰ এই চেনেলৰ মাধ্যমেৰে আপোনালোকে কিবা নহয় কিবা শিকিব পাৰিব, কিবা নহয় কিবা জানিব পাৰিব। তো ভিডিঅ'টো এইখিনিতে সামৰিছোঁ, ধন্যবাদ।